পোহৰলৈ বহু বাকী। মোৰ চহৰত এতিয়া ঘোৰ অন্ধকাৰ। মোৰ চহৰৰ নদ নদী পৰ্বত সকলো এন্ধাৰে ঘেৰিছে। তাৰ মাজতে এটি জোনাকীয়ে পোহৰ বিলাইছে। তুমিতো জানাই, প্ৰেমৰ পৰিভাষা বুজাবলৈ মই অসমৰ্থ। তথাপিও উভতাৰ বাটত খন্তেক ৰোৱাৰ যি অভিমান, তাতে এবাৰ বিচাৰি চাবাচোন মৰমৰ সমিধান। প্ৰেমিক মই নাছিলোঁ, কিন্তু অনুভৱ কৰিছিলোঁ তোমাৰ প্ৰেমৰ গুণগুণনি। দাঁত ভঙা শব্দবোৰেৰে প্ৰেমৰ চিঠি লিখা অভ্যাস মোৰ নাই, কিন্তু মৌন ওঠৰ ভাষা মই ঠিকেই বুজোঁ। এয়া খিৰিকী ঠেলি এন্ধাৰ সোমাইছে, ৰাতিপুৱালে এতিয়াও বহু বাকী। ধন্যবাদ।